100 ছয়াল্লিছ 18 আৰু যিকেইজনে ধৰক এই বস্তুখিনি সৰহ কৰিছে মানে বিক্ৰী কৰিছে বাহিৰ গৈছে জীয়াবোৰক তেওঁলোকৰ নাম কি বা গম পায় নেকি? অঁ, যিজন সৰবৰাহ কৰিছে তাৰ নাম আমি গম পোৱা গৈছে, কিন্তু এতিয়া সেই সংঘৰ নাম দুটা অলপ ক'বলৈ আমাৰ তদন্ত খাতিৰত অলপ অসুবিধা আছে। আমি কৰাক্ত কৰাৰ পিছত আপোনালোকক জনাম। এতিয়া আমি এই ঘটনা সংক্ৰান্তত আমি এতিয়া দুজনকে পাইছোঁ, আৰু যদি কোনোবা লোক আছে তেওঁলোকৰ তদন্তত আমি এইটো গম পোৱা যাব।